So hello everyone, welcome to Adda247 North East. So SSC CGL 2023 চনৰ পৰীক্ষাৰ নোটিফিকেশন এটো কিন্তু ওলাই গৈছে। আশা কৰো তোমালোকে নোটিফিকেশনটো চাইছা। সো আজি মই তোমালোকক এই সেশনটোত কম আৰু যে এই আমাৰ SSC CGL ৰ কিন্তু ম্যাথমেটিক্স এটো কিন্তু এটা ডাঙৰ ৰোল ইয়াতে প্লে কৰে ন। ম্যাথমেটিক্স বা কোয়ান্টিটেটিভ এপ্টিটিউড বুলি তোমালোকে এটো ক'ব পাৰা। সো ডেফিনেটলি এই ম্যাথমেটিক্স কৰা বা কোয়ান্টিটেটিভ এপ্টিটিউড কৰা সো এই ম্যাথমেটিক্সৰ কাৰণে মানে কোৰ পৰা প্ৰিপাৰেচনটো ললে বহুত ভাল হ'ব বা এটা আমি কনফিডেন্ট পাম যে হয় এটো আমি মানে স্টেপ বাই স্টেপ ইয়াৰ পৰা আমি পাই আছো, কনসেপ্টটো লৈ আছো আৰু এটো আমি এপ্লাইও কৰি আছো বা এটো মানে মোক মানে এডজাস্ট কৰি আছে হয়নে। I am getting used with the concept. মোৰ কনসেপ্টটো শিকি বহুত ভাল লাগি আছে ইয়াৰ পৰা। সো কোৰ পৰা এটো শিকিলে বহুত ভাল হ'ব। আহক এই ভিডিঅ'ত এটো আমি জানিলো আৰু সো যেসকলে সেশনটো দিতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এই তিনিটা বস্তু কৰি দিয়া। সো লেটস বিগিন দিস সেশন। সো প্ৰথমতে তোমালোকৰ কি কৰিব লাগিব, গুগলত যাব লাগিব। গুগলত যোৱাৰ পিছত তোমালোকে এটো মোবাইল ফোনত কৰিব পাৰা বা তোমালোকে নিজৰ ল্যাপটপত কৰিব পাৰা। ওকে, তাতে ইয়াতে ক্লিক কৰিব লাগিব আমাৰ Adda247। ওকে, সো ইয়াতে আছে আমাৰ Adda247 এটো ওলাই গল আৰু ইয়াৰ Adda247 ইন্ডিয়াছ লাৰ্নিং গভৰ্নমেন্ট জব প্ৰিপাৰেচন ইয়াতে আপোনালোকৰ ক্লিক কৰিব লাগিব। তো ক্লিক কৰাৰ পিছত ইয়াতে ওপৰত আছে লিখা অল কোৰ্সেস বুলি হয়নে। অল কোৰ্সেস বুলি ইয়াতে লিখা আছে বা ইয়াতে ডাইৰেক্ট এটা সার্চ অপশন ইয়াতে ওলাই গৈছে না, এটা ডাইৰেক্ট সার্চ অপশন। এই ডাইৰেক্ট সার্চ অপশনত তোমালোকে এটা বস্তু লিখি চাব পাৰিবা। যেহেতু তোমালোকে SSC CGL ম্যাথছৰ কাৰণে কিতাপ ভাল কিতাপ চাই আছা বিচাৰি আছা, তো তোমালোকে এটা কাম কৰা SSC CGL ম্যাথছ বুলি তোমালোকে ইয়াতে লিখিব পাৰা SSC CGL ম্যাথছ বুক হয় না, SSC CGL ম্যাথছ বুক। সো ডেফিনেটলি ইয়াতে বহুত কেইটা ইয়াতে কিতাপখিনি ওলাই যাব। আশা কৰো তোমালোকে এইবোৰ বস্তু ইয়াতে চাই আছা ন। দেয়াৰ আৰ মেনি বুকস ফৰ দিস। বা তোমালোকে এটা কাম কৰিব পাৰা। সো যিহেতু আমাৰ অসমৰ মানুহ আমাৰ কি বিচাৰে বাৰু হৈছে প্ৰতিটো কনসেপ্ট এটো ইংৰাজীতো লিখা থাকিব আৰু লগতে আমাৰ অসমীয়া ভাষা যদি আমি লিখাটো পাওঁ তেনেহলে সোনেপে সুহাগা আৰু বহুত ভাল। তেনেহলে আমাৰ কি কৰিব লাগিব তোমালোকে চোৱা, বহুত ভালকে চোৱা। এই প্ৰথম আমাৰ Adda247 অফিচিয়েল পেজ এটো ওলাই গল। তাৰ পিছত ক্লিক কৰিব লাগিব এই অল কোৰ্সেস বুলি এটা অপশন আছে, ইয়াতে আপোনাক ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে চাবা ওপৰত আছে এটা অপশন ষ্টেট এক্সাম বুলি, তাতে তোমালোকে ক্লিক কৰা। ক্লিক কৰিছা, ক্লিক কৰাৰ পিছত এতিয়া তোমালোকে অন দি লেফট সাইড স্ক্ৰিনৰ লেফট সাইডত আহিছে তাতে কিন্তু বেলেগ ৰাজ্যৰ নাম দিয়া আছে, যেনেকৈ বিহাৰ হল, পাঞ্জাব হল, ৱেষ্ট বেংগল হল। এনেকে তোমালোকে তলত চাবা যে মাজত চাবা নৰ্থ ইষ্ট ষ্টেটছ, নৰ্থ ইষ্টত তোমালোকে ক্লিক কৰা। ক্লিক কৰাৰ পিছত তোমালোকে এনেকুৱা বহুত লিখা আছে, এইটো তোমালোকে চাব পাৰিবা হয়নে। এতিয়া তোমালোকৰ ক্লিক কৰি কি কৰিব লাগিব, তোমালোকৰ ইয়াতে আমাৰ আসাম SSC টো বিচাৰা। আসাম SSC ক'ত আছে, আসাম SSC ইয়েস ইয়াত আছে আসাম SSC, ইয়াতে ক্লিক কৰা। ক্লিক কৰাৰ পিছত ইয়াতে তোমালোকৰ ওলাই যাব যে আসাম SSC ষ্টাডি মেটেৰিয়েল 2023 ষ্টাডি প্ল্যান নোটস আপোনালোকৰ যি লাগে আৰু প্ৰতিটো ইয়াতে আপোনালোকে কিনিব পাৰিবা। কিতাপ লাগে মোৰ, সো ইয়াতে আমি কিতাপত ক্লিক কৰিম। সো বুকছত ক্লিক কৰিম। তোমালোকে চোৱা ইয়াতে আসাম SSC বুকস আছে। সো তোমালোকে ইয়াতে ক্লিক কৰা। ক্লিক কৰিলে এটো তোমালোকে ওলাই যাব আৰু হয়নে। সো তোমালোকে কি পাবা, সেট অফ 6 বুকস, 6খন কিতাপ তোমালোকে ইয়াতে পাই যাবা হয়নে। আৰু এটো এই 6খন কিতাপ খালি ম্যাথমেটিক্সৰ নহয়, তোমালোকে ইয়াতে ম্যাথমেটিক্স, তাৰপিছত ৰিজনিং, তাৰপিছত ইংলিছ, এৱাৰনেস কমপ্লিট যোনটো আমাৰ SSC পৰীক্ষা টায়াৰ 1 আৰু টায়াৰ 2 ত লাগিব কমপ্লিট বস্তু তোমালোকে ইয়াতে পাই যাবা। কেনেকে তোমালোকে ইয়াতে এডমিশন ল'ব পাৰিব, মানে কেনেকে তোমালোকে ইয়াতে এডমিশন ল'ব পাৰিবা। তোমালোকে এটা কাম কৰা, ইয়াতে মোৰ অফাৰ্স হয়নে, মোৰ ভিউ অফাৰ্সত তোমালোকে ইয়াতে ক্লিক কৰা। মাজত এটা অপশন ওলাব এন্টাৰ কুপন কোড। এই কুপন কোড তোমালোকে Y567 বহাই দিয়া। বহাই দিয়াৰ পিছত এপ্লাইত ক্লিক কৰা। এপ্লাই ক্লিক কৰিলে তোমালোকে ইয়াতে 288 টকা ইয়াতে ছাৰ পাই যাবা আৰু মাত্ৰ 1410 টকা দি তোমালোকে এইখিনি কিতাপ, এই 6খন কিতাপ ইয়াৰ পৰা পাৰচেজ কৰি ল'ব পাৰিবা হয়নে। তাৰ পিছত কন্টিনিউ ক্লিক কৰাৰ পিছত তোমালোকে পেমেন্টটো কৰিব পাৰিবা। আৰু এই 6খন কিতাপ খালি ম্যাথমেটিক্সত নহয় বাৰু, তোমালোকে ৰিজনিং কোৱা, ইংলিছ কোৱা, জেনাৰেল এৱেৰনেস কোৱা আৰু জি আছে এই প্ৰতিটো মানে এই 6খন কিতাপ তোমালোকৰ SSC CGL টায়াৰ 1 আৰু টায়াৰ 2 ৰ বাবে একেবাৰে মানে কি কম আৰু বহুত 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 ভ্যালুয়েবল, একেবাৰে সাফিসিয়েন্ট থাকিব আৰু বেলেগ কিতাপ তোমালোকৰ চাব নালাগে। সো সোনকালে ডেসক্ৰিপশন বক্সত যোৱা, তোমালোকে তাতে চাবা SSC CGL টায়াৰ 1 টায়াৰ 2 2022 বুকস বুলি কিতাপ বুলি এটা অপশন দিয়া আছে আৰু সাইডত এটা লিংক দিয়া আছে। এই লিংকত ক্লিক কৰা। ক্লিক কৰাৰ পিছত এটা পেজত তোমালোকে ওলাই যাবা, মাজত লিখা থাকিব কুপন কোড। কুপন কোডত তোমালোকে এই কোডটো বহাই দিয়া Y567, লগে লগে তোমালোকে 300 টকা ছাৰ পাই যাবা আৰু মাত্ৰ 1400 টকা দি তোমালোকে এই বেচত এডমিশনটো ল'ব পাৰিবা। আশা কৰো তোমালোকৰ সেশনটো চাই বহুত ভাল লাগিছে। আৰু কিন্তু আমাৰ ৰীতিমধ্যে এসপ্তাহ মান পিছত কিন্তু আমাৰ অসমৰ ফেষ্টিভেল, আমাৰ অসমৰ উৎসৱ এইটো বিহু এইটো আহি আছে। সো বিহুৰ কাৰণে কিন্তু বহুত এটা ডাঙৰ অপৰচুনিটি, এটা মানে বহুত এটা ডাঙৰ শতাংশৰ এটা ছাৰ তোমালোকক দিয়া হল। সো ডেফিনেটলি তোমালোকে আজি
ডেছক্ৰিপশ্যন বক্সত গৈ তোমালোকে এডমিশ্যনটো লৈ লোৱা এই 6খন বুক তোমালোকে কিতাপ এইটো কিনি লোৱা আৰু অতি সোনকালে তোমালোকে SSC CGL 2023 চনৰ পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন কৰাটো আৰম্ভ কৰি দিয়া হয়নে প্ৰস্তুতি লোৱাটো এইটো আৰম্ভ কৰি দিয়া সো অল দি বেষ্ট ফ্ৰম Adda247 North East এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি ধন্যবাদ